এই মানুহখিনি বেছিভাগে অসমীয়া কথাটো ফুটাই ক'ব নোৱাৰে। কিন্তু তেওঁলোকে কয় আমি খিলঞ্জীয়া অসমীয়া। এই খিলঞ্জীয়া বুলি ক'লে তেওঁ অসমীয়া শব্দটো কিয় ক'ব নোৱাৰে? চৰকাৰৰ পৰা কেন্দ্ৰ কমিটিয়ে বহুত পইচা লৈছে। মানুহখিনি যিহেতু আমি একেলগে ইমান দিন বসবাস কৰিছোঁ বা আছোঁ, এই মানুহখিনি যাতে বিপদ নহয়, অশান্তি নহয়, তাৰ কাৰণে আমিও চেষ্টা কৰি আছোঁ। আৰু সেইটো কথাই যদি এই গৃহমন্ত্ৰী সংগ্ৰহ সমিতিৰ নিচিনা সমিতিবিলাকে আহি মোক মানে অপনস্থ কৰি, ঘৰ ঘেৰাও কৰি, কিবা কৰি, যদি তেওঁলোকে কয় আমি চৰকাৰক দালালি কৰিছোঁ, এইটোৰ ক্ষেত্ৰত আপোনালোকে সকলোৱে বিবেচনা কৰক। আজি ইয়াত প্ৰায় 200 মানুহ উপস্থিত আছে এই সংবাদমেলত, সকলোৱে এই কথাটো চিন্তা কৰি চাওক। আৰু যদি সঁচাকৈ সেইটো হয়, তেতিয়াহ'লে আমাৰ মানুহে আজি ইমান মানুহে গৈ নাখালেহেঁতেন। গতিকে মই বন্ধুসকল, আপোনাক মই অনুৰোধ, আপোনালোকক অনুৰোধ জনাইছোঁ যাতে এই ধৰণৰ বিভ্ৰান্তিমূলক কথা জনসাধাৰণৰ মাজত নাযায়। আমাৰ বসবাসৰ যিটো জীৱন ধাৰণৰ যিটো প্ৰক্ৰিয়া, এই প্ৰক্ৰিয়া যাতে বিঘ্নিত নহয়, তাৰ কাৰণে আপোনালোকক সহযোগিতা কৰক, সহযোগ কৰক, এইটো আপোনালোকৰ ওচৰত মই অনুৰোধ জনাইছোঁ। আৰু আমি মন কৰিলে এটা কথা গম পাওঁ যে এই যে বিদ্যুৎ শইকীয়াৰ লগত যিখিনি মানুহ আহিছে, সেই মানুহখিনিৰ বেছিভাগেই যিকোনো সময়তে তেওঁলোকে ধৰ্ণা অন্যান্য কাৰ্যসূচীবিলাক লৈ আছে। সেই মানুহখিনিৰ বেছিভাগে অসমীয়া কথাটো ফুটাই ক'ব নোৱাৰে, অসমীয়া কথাখিনিও ফুটাই ক'ব নোৱাৰে। কিন্তু তেওঁলোকে কয় আমি খিলঞ্জীয়া অসমীয়া, খিলঞ্জীয়া অসমীয়া কেনেকুৱা কৰিছে, খিলঞ্জীয়া অসমীয়া কিটো কৰিছে, এই ধৰণৰ কথাখিনি তেওঁলোকে ক'ব বিচাৰে। এই খিলঞ্জীয়া বুলি ক'লে এতিয়া অসমীয়া শব্দটো কিয় ক'ব নোৱাৰে ভালদৰে? ভঙাটো ভঙা বুলি কয়, ভঙা ঘৰখনক ঘৰ ঘৰখন বুলি কয়, ঘৰটো বুলি ক'ব নাজানে। এই ধৰণৰ কিছুমান অসমীয়া অপভ্ৰংশ কৰা শব্দ তেওঁলোকে প্ৰয়োগ কৰে। তাৰ লগে লগে তেওঁলোকে কিছুমান কথা কৈছে যে আমি চৰকাৰৰ লগত মিলি চৰকাৰৰ পৰা কেন্দ্ৰীয় সমিতিয়ে বহুত পইচা লৈছোঁ, লৈ পেলাই আমি চৰকাৰৰ পক্ষত মানুহৰ বিপক্ষত কাম কৰি আছোঁ। আজি এইটোৱেই প্ৰমাণ। আজি যিমান মানুহ ইয়াত উপস্থিত আছে, এই মানুহখিনি আপোনালোকে হেৰি কৰক, প্ৰত্যেক মানুহৰ লগতে কথা পাতক, সেই ধৰণৰ কামটো ইয়াত হৈছে নেকি?